বন্ধুসকল, মোৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষত থকা বেল আইকনখন বজাই দিব। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নতুন এটা ভিডিঅ' দিব বিচাৰিছোঁ, আপলোড কৰিব বিচাৰিছোঁ মই ভিডিঅ'টো। আপোনালোকে এতিয়াই আমাৰ ধুবুৰীৰ কাৰণে ভাল এটা সুবিধা আছে, মানে বি এন কলেজত কোনোবাই যদি এডমিশ্যন ল'ব খোজে, হায়াৰ ছেকেণ্ডেৰী বা বি এড যিকোনো হয়, এইবুলি দিছে হায়াৰ ছেকেণ্ডেৰীৰ কাৰণে। কাৰণ ক'ভিড-19 কাৰণে এইবুলি দিছে, মানে আপোনাৰ অনলাইন এপ্লিকেশ্যনটো দিছে, আপোনালোকে ভালকৈ চাব। আমাৰ ভোলানাথ বিদ্যালয় মহাবিদ্যালয় ইয়াত এইবুলি অনলাইনত এডমিশ্যন দিছে আৰু চৰকাৰে বিনামূলীয়াকৈ কৰি দিছে। আপোনালোকে ঘৰত বহি বহি এপ্লিকেশ্যনটো কৰি দিব বা এডমিশ্যনটো ল'ব। তো আমাৰ কলেজখন এই ভোলানাথ কলেজত আপোনালোকে এডমিশ্যন ল'বলৈ হ'লে এইবুলি অনলাইনত আবেদন কৰিব লাগিব। তো মই সেইটো দেখাই দি আছোঁ। তো সেই মোৰ সেইটো চাই আছে, প্ৰফাইলটো চাই আছে, ইয়াত যাব কি এডমিশ্যন, এডমিশ্যন এণ্ড কোৰ্চ, আৰু এডমিশ্যনত ক্লিক কৰি দিব। এডমিশ্যনত ক্লিক কৰি দিয়াৰ পিছত তাৰপিছত আহিব আপোনাৰ কি তলত কেইটামান ন'টিছ দিয়া আছে, চাব ইয়াত আছে মানে কি কি ফেচিলিটি আছে, কি হয়তো কি কেনেকৈ এডমিশ্যনটো হ'ব, কি ইয়াৰ ফটোটো কিমান লাগিব, তাৰপিছত ছিগনেচাৰটো কিমান লাগিব, কি কি ডকুমেণ্ট লাগিব, ইম্পৰ্টেণ্ট ন'টিছটো দি আছে। আপোনালোকে সেই ইম্পৰ্টেণ্ট ন'টিছটো চাব ভালকৈ কি কি চাইছে। আৰু ফিটো আছে 301 টকা, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন ফি হয় সেইটো এমাউণ্ট। তো তাৰপিছত ন'টিফিকেশ্যনটো আছে, বাকী যিবিলাক আছে আপোনালোকে চাই ল'ব। তাৰপিছত আহিব কি ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিব। ৰেজিষ্ট্ৰেশ্যনত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে হয়তো টেপটো খুলি যাব, খুলি যোৱাৰ পিছত আপোনালোকে অনলাইন এপ্লিকেশ্যনটো কৰিব পাৰিব। আৰু ইয়াত চাব যে অনলাইন এপ্লিকেশ্যন প্ৰচেছ ফৰ দ্য ছিজন 2020-21 উইল বি ষ্টাৰ্ট শ্বৰ্টলি, মানে আপোনালোকে মানে শ্বৰ্টলি হয়তো এপ্লিকেশ্যনটো কৰিব পাৰিব। তো ইয়াত মানে হয়তো কিবা অসুবিধাৰ কাৰণে, ৱেবছাইটৰ কিবা অসুবিধাৰ কাৰণে আপোনালোকে দেখাব পৰা নাই।